নমস্কার প্রিয় দর্শক, দি প্রাইম শোলে সকলকে স্বাগতম জানাইছো। মই পার্থ বৰা। মহারাষ্ট্রের একটা খবরে শিরোনাম দখল করেছে, সমগ্র ভারতবর্ষতে মারাথা সকলে আন্দোলন করেছে আর আন্দোলন হিংসাত্মক হয়ে পড়া পরিলক্ষিত হয়েছে। প্রায় দহরপরা বারোজন বিধায়কর ঘর জ্বলাই দিছে আন্দোলনকারী। সেয়া অন্য বিষয়, হিংসাত্মক হব নালাগে আন্দোলন, কিন্তু আন্দোলনের মূল বিষয়বস্তু হয়েছে মারাথা সকলক সুরক্ষা কবচ প্রদান করা, অর্থাৎ মারাথা সকলক OBCর রিজার্ভেশন, OBCর সংরক্ষণ প্রদান করা। মহারাষ্ট্র 13 কোটি জনসংখ্যা আছে, তার 33% মারাথা। মারাথা সকল দুটা ভাগত বিভক্ত, 33% অর্থাৎ 4 কোটি 3 লাখ, 4 কোটি 3 লাখ মারাথা সম্প্রদায়ের লোক মহারাষ্ট্র, অর্থাৎ জনসংখ্যাতক প্রায় 1 কোটি বেশি। মারাথা সকল দুটা ভাগত বিভক্ত, ক্ষত্রিয় আর কুণ্বী। কুণ্বী সকলক পূর্বতেই OBC দিয়া হয়েছিল, কিন্তু ক্ষত্রিয় সকলক OBC দিয়া নাই। 80 চনৰ পৰা এই আন্দোলন আৰম্ভ হৈছিল। 80 চনত এজন নেতা, সেই সময়ৰ নেতা আলনা চাহেব পাটিলে ভাবুকি দিছিল, আত্মহত্যা কৰিম যদিহে OBC ৰিজাৰ্ভেশ্যন নিদিয়ে। তেতিয়া কিন্তু কংগ্ৰেছৰ যিজন মুখ্যমন্ত্ৰী বালা চাহেব ভোচলে, তেওঁ আওকাণ কৰাৰ কাৰণে এই ব্যক্তিগৰাকী আনা চাহেব পাটিলে আত্মহত্যা পৰ্যন্ত কৰিছিলে। আৰু এইবাৰো মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দেই মাৰাথাসকলক OBCৰ ৰিজাৰ্ভেশ্যন দিয়াৰ পোষকতা কৰিছে। এখন উচ্চস্তৰীয় কমিটি গঠন কৰি দিয়া হৈছে, আৰু যিজন ব্যক্তিয়ে এইবাৰো আমাৰণ অনশন কৰিছে তেওঁক পতিয়ন নিয়া হৈছে এটা সময়সীমাৰ ভিতৰত, জানুৱাৰীৰ ভিতৰত OBCৰ ৰিজাৰ্ভেশ্যন দিব। গতিকে তেওঁ এই যি আমাৰণ অনশন, সেই অনশন ত্যাগ কৰক। এয়া হৈছে মহাৰাষ্ট্ৰৰ খবৰ। কিন্তু মহাৰাষ্ট্ৰৰ এই বাতৰিৰ পৰা আমি অৱকাশ পাইছোঁ আলোচনা কৰিবলৈ, অসমত অসমীয়াই সংৰক্ষণ কেতিয়া পাব। বহুকেইটা প্ৰশ্ন আছে, সেইকেইটা প্ৰশ্নৰ উত্তৰ বিচাৰিম। যদি মই প্ৰশ্নকেইটা কৈ দিওঁ, অসমত অসমীয়াই কেতিয়া লাভ কৰিব সাংবিধানিক সুৰক্ষা, 6 জনগোষ্ঠীৰ জনজাতিকৰণ কেতিয়া হ'ব, উচ্চতম ন্যায়ালয়ত ভিত্তিবৰ্ষৰ শুনানিত বিলম্ব কিয়, উচ্চতম ন্যায়ালয়ত ILPৰ বিচাৰৰ আবেদনত শুনানি, যি আবেদন যি দাখিল কৰা হৈছিল তাৰ শুনানি কেতিয়া আৰম্ভ হ'ব, অৰ্থাৎ ILPৰ শুনানি কেতিয়া আৰম্ভ হ'ব, অসম চুক্তিৰ 6 নং দফা কেতিয়া ৰূপায়ণ হ'ব, সমষ্টিৰ পুনৰ নিৰ্ধাৰণে খিলঞ্জীয়াক সুৰক্ষিত কৰিবনে বা অসমীয়াক সুৰক্ষিত কৰিবনে, আৰু অন্তিমটো প্ৰশ্ন হৈছে আলফাৰে হ'বলগীয়া চুক্তিত, চুক্তিয়ে অসমীয়াক সুৰক্ষা প্ৰদান কৰিব পাৰিবনে, আৰু এটা অতিৰিক্ত প্ৰশ্ন, BJPয়ে অসমীয়াক সুৰক্ষিত কৰাত সফল হ'লনে। এইকেইটা প্ৰশ্নৰ আমি 52 মিনিটত উত্তৰ বিচাৰিম। আমাৰ সৈতে বহুকেইজন অতিথি সংযুক্ত হৈ আছে বা ষ্টুডিঅ'ত উপস্থিত আছে। ৰঞ্জীৱ শৰ্মা আছে, BJPৰ মুখপাত্ৰ। কিশোৰ ভট্টাচাৰ্য, কংগ্ৰেছৰ মুখপাত্ৰ, কিছু সময়ৰ পিছত সংযুক্ত হ'ব। তুলৰাম গগৈ, অসম গণ পৰিষদৰ মুখপাত্ৰ। পলাশ চাংমাই, সভাপতি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদক তেওঁ ৰিপ্ৰেজেণ্ট কৰিছে আমাৰ ষ্টুডিঅ'ত আজি। আৰু দিগন্ত তামুলী, সাধাৰণ সম্পাদক টাই আহোম যুৱ পৰিষদ, শিৱসাগৰৰ পৰা সংযুক্ত হৈ আছে। আৰু মিণ্টু বৰপাত্ৰ গোহাঁই, উপদেষ্টা মটক যুৱ ছাত্ৰ সন্মিলন ডিব্ৰুগড়, তেওঁৰ পৰা সংযুক্ত হৈ আছে। মই মিণ্টু বৰপাত্ৰ গোহাঁই আপোনাৰ ওচৰলৈ আহোঁ। কি ষ্টেজত আছে আপোনালোকৰ আন্দোলন? টাই আহোমসকলে কিন্তু এতিয়াও আপোনালোকৰ যি দাবী, সুৰক্ষাৰ দাবী, ST ৰ মৰ্যাদাৰ যোগেদি, সেই দাবী কিন্তু চৰকাৰে পূৰণ কৰা নাই। বিগত সময়ৰ যদি কথা ক'বলৈ যাওঁ, 2014 চনৰ নিৰ্বাচনৰ পূৰ্বে, নহয় 19 চনৰ নিৰ্বাচনৰ পূৰ্বে এক প্ৰকাৰ চৰকাৰে ঘোষণা কৰিছিলে ৰিজাৰ্ভেশ্যন দিয়াৰ কথা, কিন্তু সেয়া হৈ নুঠিল। কি পৰ্যায়ত আছে এতিয়া সমগ্ৰ প্ৰক্ৰিয়া? কাৰণ আজি গম পাইছোঁ টাই আহোমৰ বহুকেইটা সংগঠনে দিল্লী পাইছেগৈ আৰু কালি তেওঁলোকৰ যন্ত্ৰ মন্ত্ৰৰ ধৰ্ণা কাৰ্যসূচী আছে। মিণ্টু বৰপাত্ৰ গোহাঁই, আপোনাৰ পৰা জানিব বিচাৰিম। হয়, প্ৰথমতে মই নিউজ 18ক এই ক্ষেত্ৰত এটা ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে আপোনালোকৰ যি শ্ৰোতা আছে সকলোলে, যে যিটো 6 জনগোষ্ঠীৰ যিটো জনজাতিকৰণৰ প্ৰক্ৰিয়া, আপুনি যদিও বা কেইবাটাও বিষয়ৰ কথা ক'লে, তাৰ ভিতৰত যিহেতু জনজাতিকৰণৰ বিষয়টো আমাৰ বেছি প্ৰাসংগিক, হয় সেইটোৱে খুজিছোঁ। গতিকে এই ক্ষেত্ৰত মানে এই গোটেই জনজাতিকৰণৰ যিটো প্ৰক্ৰিয়া, আচলতে এক প্ৰকাৰৰ, এতিয়া আমি সদৌ অসম মটক যুৱ ছাত্ৰ, যদি মই নিজৰ স্বগোষ্ঠীয় সংগঠনৰ কথা কওঁ, আমি 1940 চনৰ সংগঠিত সংগঠন, স্বাধীনতাৰ পিছৰে পৰা আমাৰ জনজাতিকৰণৰ যিটো দাবী, এই দাবীটো মানে ক্ষেত্ৰত আমি যিটো উপহাৰ চাওঁ, আমাৰ বেল্টত আমি সদায় আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। শেহতীয়াভাৱে পিছলৈ 6 জনগোষ্ঠী ঐক্য মঞ্চ হ'ল, বিভিন্ন আন্দোলন হ'ল, বিভিন্ন পৰ্যায়ত আন্দোলন হ'ল, আলোচনা হ'ল, বাৰম্বাৰ আলোচনা হ'ল, কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, প্ৰতিটো ৰাজনৈতিক দলৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰে যে আমি যদি চৰকাৰলৈ আহোঁ, মানে কি কয় এইটো, নিৰ্বাচনী অতি শীঘ্ৰে জনজাতিকৰণ কৰা হ'ব। কিন্তু আমি বহুদিন স্বাধীনতাৰ পিছৰ পৰা বহুবাৰ দেখিলো যে প্ৰতিখন চৰকাৰে, স্বাধীনতাৰ পিছৰ পৰা নিৰ্বাচিত চৰকাৰসমূহে কিন্তু জনজাতিকৰণৰ প্ৰক্ৰিয়াটো এটা সম্পূৰ্ণভাৱে ৰাজনৈতিক প্ৰক্ৰিয়া হিচাপে জীয়াই ৰাখি একমাত্ৰ ভোট আদান, মানে ভোট লোৱাৰ এটা কৌশল হিচাপে ব্যৱহাৰ কৰিছে। কিন্তু 2014 চনত যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী হোৱাৰ পাছ মুহূৰ্তত অসমৰ নিৰ্বাচনসমূহত আহিছিলে,
নির্বাচনমত আহি নির্বাচনী সভা সময়ত এটা ঘোষণা কৰিছিলে যে যদি কেন্দ্রত বিজেপি নেতৃত্বাধীন সরকার আহে বিজেপি নেতৃত্বাধীন সরকার যদি গঠনে তিনি মাহৰ ভিতৰত অসমত ছটা জনগোষ্ঠী জনজাতিকরণ করা হব কিন্তু আমি দেখা পালো আজি নটা বছর অতিক্রম করলে 2014 চনৰ পিছৰ পৰা মিন্টু পাত্ৰ গোহাঁই এই এই মুহূৰ্তত আৰু এটা প্ৰশ্ন আপোনাক সুধি লওঁ বিশেষ কিছুমান সম্প্ৰদায়ক বিশেষকৈ মতক সম্প্ৰদায়কে ধৰি বিশেষ কিছুমান সম্প্ৰদায়ক কিছু সুবিধা প্ৰদান কৰা হৈছে শিক্ষা অনুষ্ঠানত মই যদি ভুল কৰা নাই আপোনালোক সন্তুষ্ট বা আশ্বস্ত হৈছেনে প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন সংক্ষেপত উত্তৰটো বিচাৰিম সমষ্টিৰ পুনৰ নিৰ্ধাৰণে মতক সম্প্ৰদায়ৰ লোকসকলক এটা সৰু ক্ষুদ্ৰ জনগোষ্ঠী জনগোষ্ঠীৰ সদস্যসকলক ৰাজনৈতিক সুৰক্ষা প্ৰদান কৰিবনে দুটা প্ৰশ্ন মিন্টু বৰপাত্ৰগোহাঁই সংযোগ চাগৈ বিচ্ছিন্ন হৈছে মই পুনৰ তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম মই এতিয়া ষ্টুডিঅ'লৈ আহিম হয় পাইছোঁ কওক প্ৰশ্নটো শুনিলে আপুনি হেল্ল' হয় হয় কওক কওক শুনিলোঁ শুনক কওক হয় মানে যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ যিটো কথা কৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথাটোৰ জৰিয়তে কিন্তু মতকক বিশেষভাৱে ক্ষতি কৰিছে প্ৰথম কথা চাবু আৰু লাহু আৰু দুটা সমষ্টিৰ মতক জনগোষ্ঠী দুজনকে এম এল এ বৰ্তমানো আছে আৰু ইয়াত আমাৰ আধিপত্য আছিলে কিন্তু এটা চাবুৱালা হল এটা সমষ্টিয়ে কিন্তু আমাক কিন্তু যথেষ্ট ৰাজনৈতিকভাৱে কিন্তু এইটো মানে দুৰ্বল কৰি তুলিলে সেইটো কিন্তু নিশ্চিত কথা আৰু দ্বিতীয়তে যিটো জনজাতিকৰণৰ ক্ষেত্ৰত কথাটো কলোৱেই আৰু কি কৈছিলে আপুনি কোনটো বিষয়ৰ ওপৰত শিক্ষা অনুষ্ঠানত ৰিজাৰ্ভেশ্যন দিয়া হৈছে বিশেষভাৱে শিক্ষা অনুষ্ঠানত ৰিজাৰ্ভেশ্যন শিক্ষা অনুষ্ঠানত ৰিজাৰ্ভেশ্যনৰ কথা মুখ্যমন্ত্ৰী কৈছে এই ক্ষেত্ৰত আমাক ক'বলগীয়া আছে আচলতে এইটো আটাইতকৈ ডাঙৰ কথা আজি যে তাৰিখত আমি বিশ্বাস নকৰো যে কৰবাত মেডিকেলত এজন ইঞ্জিনিয়াৰিঙত এজন ৰিজাৰ্ভেশ্যনে যে এটা জনগোষ্ঠীৰ উন্নয়ন সাধন কৰিব কিন্তু কথাটো হ'ল স্বাধীনতাৰ পিছৰ পৰাই ভাৰতবৰ্ষৰ সংবিধান প্ৰদত্ত যিবিলাক আমাৰ সুবিধা যে সম উন্নয়ন সম বিকাশ এই শ্লোগানবিলাক যে খালী সংবিধানতে সংপৃক্ত হৈ আছে যে জনগোষ্ঠীসমূহ আমি এটা মতক অতি ক্ষুদ্ৰ জনগোষ্ঠী এই জনগোষ্ঠীৰ উত্তৰণৰ ক্ষেত্ৰত কিন্তু স্বাধীনতাৰ পিছৰ পৰা কোনো এখন চৰকাৰে আজি পৰ্যন্ত কিন্তু গুৰুত্বতা প্ৰদান কৰা পৰিলক্ষিত নহ'ল একমাত্ৰ আজি তাৰিখতে যদি দুই এটা কিবা ৰিজাৰ্ভেশ্যন হৈছে সেই ৰিজাৰ্ভেশ্যন কিন্তু চৰকাৰ দায়িত্ব আৰু কৰ্তব্য কাৰণ সম বিকাশ সম উন্নয়ন তেওঁলোকৰ সকলোৱে শ্লোগান যিয়ে ৰাজনৈতিক দল শাসন নকৰক আপুনি কৈছে হয় স্পষ্ট কৰি কৈছে মই পুনৰ আপোনাৰ ওচৰলৈ যাম সময় সুবিধা পালে আপুনি স্পষ্টকৈ কৈছে প্ৰথম কথা হৈছে শিক্ষানুষ্ঠানত যি সংৰক্ষণ দিয়া হৈছে ক্ষুদ্ৰ মতককে ধৰি আন আন জনগোষ্ঠীসমূহক সেই প্ৰক্ৰিয়াৰ যোগেদি উত্তৰণ নহয় মতক সদৃশ ক্ষুদ্ৰ জনগোষ্ঠীৰ প্ৰথম কথা দ্বিতীয় কথা সমষ্টি পুনৰ নিৰ্ধাৰণে আপোনালোকক ৰাজনৈতিকভাৱে সুৰক্ষা কৰা নাই মই পলাশ চাংমাই ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপোনাৰ পৰা প্ৰাৰম্ভিক মন্তব্য ল'ম কেনেদৰে বিশ্লেষণ কৰে আপোনালোকো একাধিক গোচৰ উচ্চতম ন্যায়ালয়ৰ একাধিক গোচৰৰ আবেদনকাৰী তেনে ক্ষেত্ৰত আমি অৱকাশ লৈছোঁ মহাৰাষ্ট্ৰত হোৱা সেই ঘটনাৰ পৰা মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পোষকতা কৰিছে অসমৰ বেলিকা বিভিন্ন এই ধৰণৰ প্ৰক্ৰিয়াবোৰৰ যোগেদি অসমীয়াক সুৰক্ষিত কৰাৰ ব্যৱস্থা কিন্তু এতিয়াও আৰম্ভ হোৱা নাই বিজেপিয়ে ক'ব বিচাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি তেওঁলোকে এটা প্ৰক্ৰিয়াৰ যোগেদিয়ে সকলো কাম সমাধা কৰিছে কি ক'ব পাৰ্থদা হয় আমি সকলোৱে জানো যে বহুদা বিভক্ত অসমীয়া জাতি বা অসমীয়ত্বৰ বিপৰীতে মাৰাঠাসকলে কেনেধৰণে নিজৰ অধিকাৰ পাবৰ কাৰণে ৰাজনৈতিক অৰাজনৈতিক সকলো নেতাই একেখন মঞ্চৰ তলত সমবেত হৈছে গতিকে নিশ্চিতভাৱে সেই মাৰাঠা জাতিৰ পৰা আমি অসমীয়া জাতিয়ে শিক্ষা ল'বলগীয়া যথেষ্ট আছে গতিকেলৈ আমি মাৰাঠা জাতিৰ সেই জাতীয়তাবাদক নতশিৰে মই ভাবোঁ স্বীকাৰ কৰি লোৱাটো উচিত এতিয়া আহোঁ হিংসাত্মক কাৰ্যকলাপ নিশ্চিতভাৱে হিংসাত্মক কাৰ্যকলাপ নাইকিয়া কৰিবলৈও কেন্দ্ৰীয় চৰকাৰ বা বিজেপি চৰকাৰৰ দায়িত্ব আছে তাত সৰ্বদলীয় যি সভা অনুষ্ঠিত হৈছে সেই সৰ্বদলীয় সভাত বিজেপিৰ ইচ্ছাৰ অবিহনে মাৰাঠাসকলে বা সেই সৰ্বদলীয় সভা কেতিয়াও কৃতকাৰ্য নহ'ব বা আইনীৰ মেৰ পাছৰ কথা আহিব ইত্যাদিবিলাক কথা প্ৰসংগতাত জড়িত হৈ থাকিব তাৰপিছতো মই ভাবোঁ যে এটা নিৰ্দিষ্ট পইণ্টলৈ যদি কেন্দ্ৰীয় চৰকাৰ আহে বা বিজেপি চৰকাৰ আহে গোটেই বিষয়টো অভিভাৱকত্বৰ দায়িত্বলৈ বিজেপিয়ে বা কেন্দ্ৰীয় চৰকাৰে এটা উমৈহতীয়া পইণ্টলৈ আহিলে মই ভাবোঁ তাৰে হিংসাত্মক যিবিলাক ঘটনা সেই ঘটনাও প্ৰশমিত হ'ব সেইটো হ'ল মাৰাঠাৰ সম্পৰ্কত ক'বলগীয়া আমাৰ কথা এতিয়া আহোঁ আপুনি কোৱা কথাখিনি অসমৰ সম্পৰ্কলৈকে আচলতে আমি প্ৰত্যেকজন মানুহেই নিজৰ জাতি নিজৰ ভেটি নিজৰ ভূমি নিজৰ ৰাজনৈতিক অধিকাৰ নিজৰ সাংস্কৃতিক
নিজৰ আমাৰ আৰ্থসামাজিক অধিকাৰ এই সকলোবিলাক সুৰক্ষিত কৰাটো আমি বিচাৰোঁ। কিন্তু দুৰ্ভাগ্যজনক স্বাধীনতাৰ পিছত কোনো এজন ৰাজনৈতিক নেতাই, কোনো এখন মানে ৰাজনৈতিক দলৰ চৰকাৰে অসমীয়া জাতিক কেনেধৰণে ৰাজনৈতিকভাৱে আচলতে সুৰক্ষা প্ৰদান কৰিব লাগিছিল সেই সুৰক্ষা প্ৰদান কৰিব নোৱাৰিলে। অৱশ্যে এই কথাটো ঠিক যে যিমানবিলাক আমাৰ ৰাজ্য চৰকাৰ আছে এটা পৰ্যায়লৈকে এই ৰাজ্য চৰকাৰবিলাকে কেন্দ্ৰৰ ওচৰত হাত পাতিবলগীয়া হয় বা কেন্দ্ৰৰ ওচৰত দায়বদ্ধ হৈ থাকিবলগীয়া হয়, আৰু সেইকাৰণেই ৰাজ্য চৰকাৰ এখনে যথেষ্ট ক্ষমতা থকাৰ পিছতো নিজৰ জাতিক সুৰক্ষিত কৰিব পৰাৰ পিছতো ৰাজ্য চৰকাৰখনে বিধানসভাত এই যিবিলাক আইন সেই আইন প্ৰণয়ন কৰি জাতিক সুৰক্ষিত কৰিব পৰা নাই। এইকাৰণে পৰা নাই যে দূৰদৰ্শী ৰাজনৈতিক নেতাৰ অভাৱ বা সাহসী ৰাজনৈতিক নেতাৰ অভাৱ, যি সাহসী ৰাজনৈতিক নেতাই কেন্দ্ৰৰ ওপৰত মই ভাবো নত হিৰো নহয় কেৱল মাত্ৰ অসমীয়া জাতিৰ ওপৰত দায়বদ্ধ হৈ অসমতে বিধানসভাতে কেতবোৰ আইন প্ৰণয়ন কৰিব পাৰে যিবিলাক আইনৰ জৰিয়তে অসমীয়া জাতি এটা পৰ্যায়লৈকে সুৰক্ষিত হ'ব, সেইটো কাম স্বাধীনতাৰ পিছত কোনো চৰকাৰে আজি পৰ্যন্ত কৰিব নোৱাৰে। অসমীয়া জাতি সুৰক্ষিত কৰিবলৈ বিধানসভাতো কিছু আইন প্ৰণয়ন কৰি অসমীয়া জাতি সুৰক্ষিত কৰাৰ অৱকাশ আছে। আপোনাৰ পৰা জানিম কি কি আইন আপোনাৰ পৰা জানিম, কিন্তু এই মুহূৰ্তত মই অন্যসকলৰ ওচৰলৈ যাব লাগিব। ৰঞ্জিত শৰ্মা ডাঙৰীয়া, প্ৰশ্নকেইটা আপুনি শুনিলেই, আৰু মাৰাথাৰ যি আন্দোলন সেই আন্দোলনৰ প্ৰসংগলৈ আমি এই আলোচনা কৰিছোঁ। নিৰ্বাচনো আহি আছে, নিৰ্বাচনৰ সময়ত চাগৈ বহু দলকেইসমূহে, কংগ্ৰেছে হওক বিজেপিয়ে হওক, এই প্ৰতিশ্ৰুতিসমূহ আগবঢ়াব। আপুনি কি বক্তব্য ৰাখে বা আপুনি ভাবেনে বিজেপি সফল হ'ল সুৰক্ষা প্ৰদান কৰিবলৈ অসমীয়াক? পলাশ চাংমাইয়ে যিখিনি কথা ক'লে তাত তেওঁ এটা কথা অতি সুন্দৰ কথা কৈছে যে আমি অধিকাৰ আদায় কৰিবৰ কাৰণে প্ৰথমতে আমাৰ মাজত এটা একতা লাগিব, যিটো আমি মাৰাঠীসকলৰ পৰা শিকা উচিত বুলি কৈছে। আৰু হয়ো মানে সামাজিক একাত্মতা আৰু সামাজিক ৰাজনৈতিক একতা অবিহনে আমি কোনো ধৰণৰ ৰাজনৈতিক অধিকাৰ আদায় কৰিব নোৱাৰোঁ। ভাৰতৰ স্বাধীনতা আন্দোলনৰ সময়ত সেইটো প্ৰমাণ হৈছিল, কাৰণ আন্দোলনকাৰীসকলে এক হৈ যুঁজিছিল কাৰণে বিশ্বযুদ্ধৰ ভয়াৱহ পৰিস্থিতিৰ পাছতো আমি দেশত স্বাধীনতা লাভ কৰিছিলোঁ। একাত্মতা সামাজিক আৰু ৰাজনৈতিক একতা, সেই বস্তুটো আমাক লাগিব। আমি যদি ছয় জনগোষ্ঠীৰ বিষয়টোলৈ যাওঁ, পাৰ্থ, আমি চিধা চিধি যদি অসমৰ প্ৰসংগলৈ আহোঁ, ছয় জনগোষ্ঠীৰ বিষয়টোলৈ যাওঁ, তেতিয়াহ'লে দেখিম যে বৰ্তমানৰ যিসকল জনজাতি আৰু হ'বলগীয়া ছটা জনজাতি, এই দুয়োটাৰ মাজত যেতিয়ালৈকে আমি এক সামাজিক চুক্তি কৰিব নোৱাৰোঁ, তেওঁলোকৰ মাজত এক সামাজিক চুক্তি কৰিব নোৱাৰোঁ, আইনে তেওঁলোকক অধিকাৰ দিলেও অসমখনত শান্তি নাথাকিব। সেইকাৰণে আমাৰ চৰকাৰে বিনম্ৰ এটা, অতি আন্তৰিকতাৰে বিনম্ৰতাৰে এটা প্ৰয়াস কৰিছে, মন্ত্ৰী গোট গঠন কৰি দিছে, কেবিনেট পৰ্যায়ৰ মন্ত্ৰী গোট আছে, তেওঁলোকে চেষ্টা কৰি আছে। আৰু জনগোষ্ঠীকৰণৰ যিটো সমগ্ৰ প্ৰক্ৰিয়াটো এটা লেভেল, মাত্ৰ আৰু এটা ষ্টেপ বাকী আছে। এটা ষ্টেপ মানে তেওঁলোকৰ বৈশিষ্ট্য ইত্যাদি অধ্যয়ন মানে হৈ গ'ল বুলি সকলো হৈছে। ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াই কেৱল নটিফিকেশ্যনটো ইছ্যু কৰিবলৈ বাকী আছে, কেৱল নটিফিকেশ্যন, কিয়নো ৰাজ্যসকল সহানুপাতত উপনীত হ'লে আপোনালোকে দি দিব পাৰে। মানে এতিয়া চাওক, আমি বিচাৰিছোঁ, ভাৰতীয় জনতা পাৰ্টীয়ে বিচাৰে, যিদিনাখন টাই আহোম, মৰাণ, মটক, চুতীয়া, চাহ বাগানৰ লোক, কোচ ৰাজবংশী, তেওঁলোকে জনজাতি পাব, দিল্লীৰ পৰা সেই অধিকাৰ লৈ তেওঁলোক যিদিনাখন গুৱাহাটী বিমানবন্দৰত অৱতৰণ কৰিব, আমি বিচাৰোঁ সেই সময়ত গুৱাহাটী বিমানবন্দৰত ৰণোজ পেগু, প্ৰমোদ বড়ো, আগ্ৰামা মহিলাৰী, জয়ন্ত ৰংকী সকলো থিয় হৈ থাকক আৰু তেওঁলোকে আদৰণি জনাই লৈ আহক। তাৰমানে যিটো এটা সামাজিক চুক্তি এখন, অসমৰ সকলো জাতি জনগোষ্ঠীৰ মাজত সংঘাতৰ পৰিৱৰ্তে এক সামাজিক চুক্তি, এক ৰাজনৈতিক চুক্তি, এক সামাজিক একাত্মতা যদি আমি গঢ়ি তুলিব নোৱাৰোঁ, তেতিয়াহ'লে এই গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি নাযায়, আৰু তাক আগবঢ়াই নিবৰ কাৰণে আমাৰ চৰকাৰে প্ৰয়াস কৰি আছে। পাৰ্থ, মই ভাবোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এই প্ৰয়াস সফল হ'ব। এইকাৰণেই সফল হ'ব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত সময়ছোৱাত জনজাতিসকলৰ সংগঠন, ট্ৰাইবেল সংঘ আৰু এই যিসকল লোকে জনজাতিৰ দাবী কৰিছে তেওঁলোকৰ সামাজিক সংগঠনসমূহ অহৰহ তেওঁ নিজে বৈঠক কৰি আছে, এখনৰ পিছত এখন বৈঠকত মিলিত হৈছে, হয় তাৰপিছত এই গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি আছে। মই শেষত এটা কথা কওঁ, মহাৰাষ্ট্ৰৰ যিটো কথা কোৱা হৈছে, চাওক ছত্ৰপতি শিৱাজী, গুৰু ৰামদাস, বীৰ সাভাৰকাৰ, বাল গংগাধৰ তিলক, আমাৰ ইয়াত মহাপুৰুষ শংকৰদেৱ, চুকাফা, লাচিত বৰফুকন, নৰনাৰায়ণ চিলৰায়, মহাপুৰুষ শংকৰদেৱ, মাধৱদেৱ, শেহতীয়াভাৱে ভূপেন হাজৰিকা, গোপীনাথ বৰদলৈ, আমাৰো নেতৃত্ব আছে, তেওঁলোকৰো নেতৃত্ব আছে। আমাৰ নেতৃত্বই আমাক সামাজিকভাৱে কিছু আমাক সবল কৰিছে, আধ্যাত্মিকভাৱে আমাক সবল কৰিছে, মহাৰাষ্ট্ৰটো কৰিছে, কিন্তু মহাৰাষ্ট্ৰ তেওঁলোক আমাতকৈ
কেইটামান খণ্ডত এখোজ আগবাঢ়ি গ'ল, যাৰ কাৰণে তেওঁলোকে এটা শক্তিশালী জনমত গঠন কৰাত সফল হৈছে। আমি ক'ৰবাত নহয় ক'ৰবাত ব্যৰ্থ হৈছোঁ, আমি তাক ঠিক কৰি ল'ব লাগিব, সামাজিকভাৱে আমি তাক ঠিক কৰি ল'ব লাগিব। আৰু যদি আমি সামাজিকভাৱে তাক ঠিক কৰি ল'ব পাৰোঁ পাৰ্থ, তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ সংবিধানে, আমাৰ দেশৰ বাবা চাহেব আম্বেদকাৰে আমাক দিয়া সংবিধানে যিখিনি অধিকাৰ আমাক দিছে, গোটেইখিনি অধিকাৰ আমি উপভোগ কৰিব পাৰিম। সংবিধানে যিসমূহ অধিকাৰ দিছে লৈ ল'ম, প্ৰত্যুত্তৰ লৈ ল'ম। মোৰ সৈতে দিগন্ত তামুলী সংযুক্ত হৈ আছে, কংগ্ৰেছৰ প্ৰতিনিধি সংযুক্ত হৈছে, অসম গণ পৰিষদৰ প্ৰতিনিধি সংযুক্ত হৈছে, দিগন্ত তামুলী, মিণ্টু বৰপাত্ৰগোহাঁই দুয়োগৰাকী সুধি সুধিছোঁ। বিভিন্ন সময়ত চৰকাৰৰ সৈতে আপোনালোক আলোচনাত মিলিত হৈছে। মই দিগন্ত তামুলী আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। এতিয়া কথাটো হৈছে, বিজেপিৰ মুখপাত্ৰ ৰঞ্জীৱ কুমাৰ শৰ্মাই কৈছে আৰু এটা ষ্টেপহে বাকী আছে, এটা ষ্টেপ বাকী আছে, সেই ষ্টেপটো বা সেই পদক্ষেপটো গ্ৰহণ কৰাৰ পিছতে আৰ জি আয়ে আপোনালোকৰ হাতত সেই দলিলখন, সেই ঐতিহাসিক দলিলখন তুলি দিব। আপোনালোক কিমান আশ্বস্ত এই কথাক লৈ, বা বড়োসকলে বা এক্সিষ্টিং ট্ৰাইবেলসকলে নিবিচৰাৰ কাৰণে আপোনালোকে জনজাতি মৰ্যাদা পোৱা নাই? আমি কৈছোঁ যে সকলো এক হৈ পেলাই বস্তুটোক আদৰণি জনাওঁ, একাত্ম হয়। নাই, মই আপুনি সেই আপুনি কোৱা নাই, কিন্তু বিভিন্ন সময়ত বড়ো নেতৃত্বৰে আমি কথা পাতোঁতে তেওঁলোকে কৈছে যে তেওঁলোকৰ অধিকাৰ হনন কৰি বা তেওঁলোকৰ অধিকাৰৰ পৰা অধিকাৰ কাঢ়ি লৈ গৈ সেই অধিকাৰ নতুনকৈ কোনোবা জনগোষ্ঠীক এছ টি ষ্টেটাছ দিয়াৰ তেওঁলোকে বিৰোধিতা কৰে। বড়ো নেতৃত্ব বহুতবাৰ কৈছে, ট্ৰাইবেল সংঘই এই কথা কৈছে। মই দিগন্ত তামুলী আপোনাৰ পৰা জানিব বিচাৰিম, আপুনি কি প্ৰত্যুত্তৰ দিব ৰঞ্জীৱ শৰ্মা ডাঙৰীয়াৰ? নাই, চাওক, ষ্টেপ এটা বাকী আছে বুলি তেখেতে কৈছে, আৰু আমিও জানো যে এটা ষ্টেপ এটাই বাকী আছে। চাবলৈ গ'লে ষ্টেপ যদি এটা বাকী আছে, কিন্তু এই ষ্টেপটো পূৰা কৰিবৰ বাবে, এই ধাপটো পাৰ হৈ যাবৰ কাৰণে কিমানটা বছৰ লাগিব? আজি সেই এটা ষ্টেপ পাৰ কৰিবৰ কাৰণে আপোনালোকে চাওক, 5 বছৰ পাব হ'ল। 2019 চনৰ 9 জানুৱাৰী তাৰিখে বিলখন ইন্ট্ৰডিউচ হৈছিল। আজি যোৱা 5টা বছৰে এইটো আজি সংসদত আলোচনালৈ যোৱা নাই, আজি লোকসভালৈ যোৱা নাই। ইয়াৰ কাৰণ এইসমূহ কি কি, এই কাৰণসমূহ বিশ্লেষণ কৰিব লাগিব। এতিয়া কিছু সংখ্যক জনজাতীয় সংগঠনৰ কথা কোৱা হৈছে, সেই সংগঠনসমূহৰ লগত আমিও কথা বতৰা পাতিছোঁ, কিন্তু আচলতে কথাটো হ'ল যে কোনোবাখিনিত কথাখিনি ভুলকৈ উপস্থাপন হৈ আছে নেকি? কাৰণ আমি যেতিয়াৰ পৰা এই দাবী দাবাবিলাক কৰিছোঁ, বিগত অসম বিধানসভাতো যেতিয়া কেইবাবাৰো প্ৰস্তাৱ লোৱা হৈছে, বাৰম্বাৰ কোৱা হৈছে যে বৰ্তমানৰ জনজাতি যিসকল লোকে অনুসূচিত জনজাতিৰ সুবিধা ভোগ কৰি আছে, তেখেতসকলৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ বা তেওঁলোকৰ উপভোগ কৰি থকা সুবিধাবিলাক হানি নোহোৱাকৈ আমি 6 জনগোষ্ঠীয় জনজাতিকৰণ বিচাৰিছোঁ। সেই কথাটো আমি সদায় বাৰম্বাৰ কৰি আহিছোঁ। আৰু আপোনালোকে চাব যে সৰ্বভাৰতীয় পৰ্যায়ত এছ টি এটাই কোটা, এছ টি এটাই পৰ্যায়ত আছে, এইটো সকলোৱে জানে, এইটো শ্বিডুল ট্ৰাইব। অসমৰ ক্ষেত্ৰত দুটা আছে, এটা হ'ল শ্বিডুল ট্ৰাইব প্লেইনছ আৰু এটা হ'ল শ্বিডুল ট্ৰাইব হিলছ। গতিকে আমি আৰু এটা চাব কোটা অসমত কৰিব কৈছোঁ, সৰ্বভাৰতীয় একেটা থাকক, কিন্তু অসমত আৰু এটা যদি চাব কোটা কৰা যায়, তেতিয়াহ'লে সেই চাব কোটাত এই 6 জনগোষ্ঠীয়ে ইতিমধ্যে অ' বি চিত ভোগ কৰা যিখিনি আমাৰ সুবিধা বা আমাৰ যিটো পাৰ্চেণ্টেজ, সেই পাৰ্চেণ্টেজটো অ' বি চিৰ পৰা উঠাই আনি এই যদি নতুন আমাৰ এছ টি এটা নতুন যদি কোটা কৰা যায় হিলছ আৰু প্লেইনছৰ অবিহনে, তেতিয়া তেওঁলোকৰ হানি নহয়, আমি বিচাৰি থকা কথাখিনিও হ'ব। আৰু যিটো মাৰাঠাসকলে আজি আন্দোলন কৰিছে, সেইটো অসমীয়াসকলে আন্দোলন নকৰাকৈ আজি 6 জনগোষ্ঠী জনজাতিকৰণ হোৱা মানে অসম বিধানসভাৰ 70% আসন আজি সংৰক্ষিত হ'ব। আজি 70% আসন সংৰক্ষিত হোৱা মানে ইয়াত ৰাজনৈতিক শক্তিৰ খিলঞ্জীৰ হাতত থাকিব। এই কথাটো আমাৰ চৰকাৰে বুজি পাইছে নাপাইছে আমি নাজানো, বা চৰকাৰক প্ৰতিনিধিত্ব কৰি থকা দলৰ নেতাসকলে বুজি পাইছে নে নাপাইছে ক'ব নোৱাৰোঁ, কিন্তু এটা কথা ঠিক যে কেৱল মাত্ৰ আজি সমষ্টি পুনৰ্নিৰ্ধাৰণৰ যোগেদি সমগ্ৰ অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ অধিকাৰ ৰক্ষিত হ'ব বুলি ভবাটো ভুল। হয়তো যিকোনো এটা ৰাজনৈতিক দলৰ ভোট বেংক ৰক্ষিত হ'ব পাৰে, কিন্তু খিলঞ্জীয়া জনগোষ্ঠীসকলৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি ৰাজনৈতিক সুৰক্ষা অসমীয়া খিলঞ্জীয়াৰ সুনিশ্চিত কৰিব পৰা নাই। নতুনকৈ সংযুক্ত হৈছে কংগ্ৰেছৰ মুখপাত্ৰ আৰু অসম গণ পৰিষদৰ মুখপাত্ৰ। আমি মাৰাঠা ৰিজাৰ্ভেশ্যনৰ কথা কৈ আছিলোঁ, হিংসাত্মক হৈ পৰিছে আন্দোলন, আৰু মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীয়ে মাৰাঠাসকলক সংৰক্ষিত কৰা, অ' বি চিৰ কোটা দি সংৰক্ষিত কৰাৰ পোষকতা কৰিছে, এখন কমিটি গঠন কৰি দিয়া হৈছে, ইত্যাদি ইত্যাদি। আমাৰ প্ৰশ্নকেইটা হৈছে, নতুনকৈ সংযুক্ত হোৱাসকলৰ কাৰণে পুনৰ কৈছোঁ, প্ৰশ্নকেইটা হৈছে, অসমত 6 জনগোষ্ঠী কেতিয়া জনজাতিকৰণ হ'ব, উচ্চতম ন্যায়ালয়ত ভিত্তিবৰ্ষৰ শুনানিত বিলম্ব কি হৈছে, উচ্চতম ন্যায়ালয়ত আইএলপিৰ শুনানি কেতিয়া হ'ব, অসম চুক্তিৰ 6 নং দফা কেতিয়া ৰূপায়ণ হ'ব, সমষ্টিৰ পুনৰ নিৰ্ধাৰণে খিলঞ্জীয়াৰ সুৰক্ষা সুনিশ্চিত কৰিবনে, আৰু আলফাৰ চুক্তিয়ে অসমক সুৰক্ষিত কৰিবনে নাই, এইকেইটা প্ৰশ্ন তুলৰাম গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ। ধন্যবাদ পাৰ্থ, আপুনি এটা উপযুক্ত বিষয়ক লৈ আপুনি আজি আলোচনাটো পাতিছে। মই প্ৰথম
মাৰাঠীসকলৰ যিটো জাতীয়তাবোধ, সেই জাতীয়তাবোধটোৰ প্ৰতি তেখেতলোকক সন্মান জনাইছোঁ আৰু মই ভাল পাওঁ। সেইটো তেনে জাতীয়তাবোধ লাগে, হিংসাত্মক কাৰ্যকলাপখিনি বাদ দি, হিংসাত্মক কাৰ্যকলাপখিনি বাদ দি। আপুনি মোৰ মুখৰ পৰা কথাটো লৈ গ'ল, মই সেই কথাটো ক'বই লৈছিলোঁ। কিন্তু যেনেদৰে হিংসাত্মক কাৰ্যকলাপ তাত হৈছে, সেইটো জাতীয়তাবাদৰ অপভ্ৰংশ বুলি ক'লেও বহাই কোৱা নহ'ব। জাতীয়তাবাদটো তেনেকৈ কৰাটো উচিত নহয়, কিন্তু তেওঁ তৎসত্ত্বেও মই ক'ম তেওঁলোকৰ জাতীয়তাবাদক আমি স্বীকাৰ কৰিবই লাগিব। কিন্তু এতিয়া আমাৰ অসমত কি হৈছে, অসমত আমি আমাৰ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ পিছত ভূপেন হাজৰিকা, এই আমাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা, নটসূৰ্য ফণীভৱা, আমাক পথ প্ৰদৰ্শক আমাৰ বহুত আছিল। আমাৰ জাতীয়তাবাদৰ, অসমীয়া, অসমৰ জাতিটোৰ সৰ্বাংগীন উন্নতিৰ বাবে কাম কৰিবলৈ পথ দেখুওৱা আমাৰ বহুত পথ প্ৰদৰ্শক আছিল। আমি সেই পথ প্ৰদৰ্শকসকলৰ পথটো অনুকৰণ সঠিকভাৱে চাগে ক'ৰবাত আমি কৰিব পৰা নাই। গতিকে আমাৰ জাতীয়তাবাদটো, ঠিক জাতীয়তাবাদটো এটা সৰ্বাত্মক প্ৰকাশ হোৱাৰ পৰাও কিছু কিছু ক্ষেত্ৰত বাধা আহি পৰিছে। মই জাতীয়তাবাদী চিন্তাৰ পৰা আহিছোঁ। এতিয়া ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথাটো মই নক'লে ভুল হ'ব। ছয় জনগোষ্ঠী জনজাতিকৰণটো যিবিলাক বৰ্তমানেও জনজাতি হৈ আছে, সেই জনজাতিবিলাকৰ স্বাৰ্থত কোনো ধৰণৰ আঁচোৰ নপৰাকৈ ছয় জনগোষ্ঠীক জনজাতিকৰণ দিব লাগে বুলি আমাৰ দলে কাহানিবাৰ প্ৰস্তাৱ লৈ থৈ দিছে। আৰু এই সম্পৰ্কে বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবালানিও আলোচনা জনজাতিসকলৰ সংগঠনৰ লগতো আৰু ছয় জনগোষ্ঠী যিসকলে জনজাতি বিচাৰিছে তেওঁলোকৰ লগতো কেইবালানিও আলোচনা কৰিছে। আলোচনা খুব ফলপ্ৰসূ, আশাব্যঞ্জক। আৰু মই ভাবোঁ এই ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো এইখন চৰকাৰ দিনতে এটা সঠিক সমাধান হ'ব। আৰু তেতিয়াই মই ভাবিম, যিহেতু এতিয়া আমাৰ চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক অধিকাৰটো সৰ্বকালৰ বাবে ৰাখিবৰ কাৰণে এটা চেষ্টা কৰিছে, এইটো সফল হ'বই। সেইটো মই বিশ্বাস কৰোঁ আৰু সেইটো হৈছেও, সেইটো স্বীকাৰ কৰিবই লাগিব সকলোৱে। আৰু ছয় জনগোষ্ঠী জনজাতিকৰণ হ'লেও যদি বেলেগ এক্সিষ্টিং ট্ৰাইবেলবিলাকৰ কোনো স্বাৰ্থত আঁচোৰ নপৰাকৈ জনজাতিকৰণ হ'লে মই ভাবোঁ অসমীয়া জাতীয়তাবাদটো অৰ্থাৎ সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত, সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত ছয় জনগোষ্ঠী জনজাতিকৰণ বা ভিত্তিবৰ্ষ 1951 চনৰ ভিত্তিবৰ্ষ, ILP বা অসম চুক্তি 6 নং দফা বা আলফাৰ চুক্তি, এইবোৰ অপ্ৰাসংগিক নাই। মই আপোনাক ক'লো আমাৰ পথ প্ৰদৰ্শক বহুত আছিল, আমি আমাৰ পথ প্ৰদৰ্শকবিলাকৰ পথটো সঠিকভাৱে অনুসৰণ কৰিব ক'ৰবাত হয়তো পৰা নাই। কিন্তু মই এতিয়া কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম। ভট্টাচাৰ্য ডাঙৰীয়া, আপুনি কেনেদৰে বিশ্লেষণ কৰে? কংগ্ৰেছে দীৰ্ঘদিন অসম আৰু ভাৰতবৰ্ষ শাসন কৰিছে আৰু বিভিন্ন সময়ত BJP বা অন্যান্য দলসমূহে, অকংগ্ৰেছী দলসমূহে ক'ব খোজে এই সমস্যাবোৰৰ মূলতে আছিল কংগ্ৰেছ, সময়ত সমাধান নকৰাৰ কাৰণে। আজিৰ তাৰিখত এখন শুদ্ধ NRC নাই বা অসমীয়াক সুৰক্ষিত কৰাৰ যিখিনি প্ৰণালী আমাৰ হাতত থাকিব লাগে সেই প্ৰণালীসমূহ নাই। গতিকে আপুনি কেনেদৰে বিশ্লেষণ কৰে মাৰাঠাৰ প্ৰসংগলৈ আমি আলোচনাৰ অৱকাশ পাইছোঁ? প্ৰথমে মই আমাৰ গোটেইকেইজনৰ বক্তাৰ বক্তব্য শুনিলোঁ। এইটো ঠিক যে জাতীয়তাবাদৰ ক্ষেত্ৰত আমি বেংগলীসকল আৰু মাৰাঠাসকলক প্ৰশংসা কৰিবই লাগিব। আমি দেখিছোঁ যে কেন্দ্ৰত আমাৰতো সীমিত সংখ্যক প্ৰতিনিধি থাকে, তৎসত্ত্বেও আমি আমাৰ প্ৰতিনিধিবিলাকে অসমৰ জাতীয় ইছ্যু লৈ কিন্তু একত্ৰিতভাৱে থিয় হোৱাটো খুব কম। ক'ৰবাত কেতিয়াবা আছিলে 2-4 জন সাংসদ, হেমবৰুৱা আছিলে, দিনেশ গোস্বামী আছিলে, অজিত শৰ্মা আছিলে, এইবিলাক হয়তো সাংসদ আছিলে, সেইসকলে এককভাৱেই হয়তো যুঁজিছিল অসমীয়াৰ সমস্যা লৈ পেলাই, কিন্তু সন্মিলিতভাৱে আমি সেইটো দেখা নাপাওঁ। সেইটো কিন্তু আপুনি আন ৰাজ্যৰ ক্ষেত্ৰত, বিশেষকৈ মহাৰাষ্ট্ৰ আৰু বেংগলৰ ক্ষেত্ৰত হয়তো আপুনি দেখিবলৈ পাব। প্ৰতিনিধিত্বটো বেলেগ কথা, কিন্তু তেওঁলোকে যেতিয়া জাতীয় ইছ্যু এটা আহে তেতিয়া তেওঁলোক কিন্তু সংসদত তেওঁলোকৰ কিন্তু সমস্যাৰে কথা কয়। আৰু আমাৰ কিন্তু সেইটো দুৰ্ভাগ্য, সেইটো আমি অন্ততঃ আমাৰ স্মৃতিশক্তিয়ে ঢুকি পোৱাৰ পিছত এই 2-4 জন সাংসদক বাদ দি পেলাই আমি তাতো দল দল হৈ যাওঁ। তাতো আমি বেছি সময়ত আমাৰ নিজৰ জাতীয় সমস্যাবোৰ আমি একত্ৰিতভাৱে উত্থাপন কৰিব নোৱাৰোঁ, সেইটো এটা আমাৰ 1 নম্বৰ বিষয়। আৰু বাকী সকলোৱে যি ধৰণে কৈছে সেইটো সঁচা কথা। একচুৱেলি যিটো আমাৰ বৰ অসম নিৰ্মাণৰ যিটো প্ৰচেষ্টা, সেইটো জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভাৰ পৰা একদম ভূপেন হাজৰিকালৈকে যিটো প্ৰচেষ্টা, যিটো বাট এখেতসকলে কোৱাৰ দৰে দেখুৱাই থৈ গৈছিলে, সেই বাটেৰে কিন্তু আমি আগবাঢ়িব নোৱাৰিলোঁ। সেইটো এটা আমাৰ ব্যৰ্থতা। আৰু ৰঞ্জিত শৰ্মা ডাঙৰীয়া এটা ভাল কথা কৈছে যে আমি এইখন অসমতে আমি যিসমূহ আছোঁ, আমি কিছু এৰা ধৰাৰ মনেৰে আমাৰ মাজত সেই অসমীয়া জাতীয়তাবোধ সকলোৰে মাজত
মই কার্বি মই ডিমাসা মই কলিতা মই সামাজিক বিশ্লেষণ অম্বিকাগিরি রাজ্য দিলে সামাজিক কবিতার মাঝে কই কইছে গতি সামাজিক বিশ্লেষণ কিন্তু বাস্তব ক্ষেত্রে এবুর সফল বা বাস্তব রূপায়ণ হওয়া দেখা না যায় এক প্রকার হয় ইউটোপিয়ান চিন্তাধারা না ইউটোপিয়ান নহয় এটু কিন্তু ইউটোপিয়ান বলি নকব আপনি এটু কিন্তু আমার পূর্বহুরি সকলে কিন্তু হাই প্রসেস আজি প্রেক্ষাপটত হাতত লৈছিল কিন্তু আজির প্রেক্ষাপটত ইউটোপিয়ান যেন লাগে আজির প্রেক্ষাপটত হয়তো ইউটোপিয়ান যেন লাগিব পারে কিন্তু আমার হে প্রসেস যেন লাগে কিন্তু এটু নহয় এটুর কারণে প্রসেস হৈছিল আৰু এই দিশেৰে অসমীয়া জাতিৰ আগবঢ়াই নিয়াৰ প্ৰচেষ্টা চলিছিল সেইটো কাৰণে বিতাৰিত হোৱা অসমীয়া ভাষাও পুনৰ প্ৰতিষ্ঠা হৈছিলে গতিকে এই ইতিহাস বোলে আমি পাহৰি যোৱা উচিত নহয় সেই সময়ত সেই চিন্তাধাৰাৰে মানুহ আগবাঢ়িছিলে কাৰণে আমি এখন বৰ অসমৰ কল্পনা তেওঁলোকক কৰি লৈ পেলাই সেই ধৰণে আগবাঢ়িছিল আৰু যিটোক আমি আজি হয়তো মই এইটো অস্বীকাৰ নকৰোঁ মই নিজেও এগৰাকী ৰাজনৈতিক কৰ্মী হয়তো আমি বহুত সময়ত ৰাজনৈতিক স্বাৰ্থৰ ঊৰ্ধত গৈ সামগ্রিকভাবে জাতিটোৰ স্বার্থ কথা সুরক্ষিত হোৱা নাই কৰবাত ব্যর্থ সফল আমি সফল হোৱা নাই আজিৰ মঞ্চত বিজেপি আৰু কংগ্ৰেছে সহমতত উপনীত হোৱা পৰিলক্ষিত হল সামাজিক দুইটা দলৰে প্ৰতিনিধিৰ সামাজিক বিশ্লেষণ কিন্তু ৰাজনৈতিক পৃষ্ঠপোষকতাৰ অবিহনে চৰকাৰৰ সদিচ্ছাৰ অবিহনে ৰাজনৈতিক দলৰ সদিচ্ছাৰ অবিহনে এই সমস্যাবোৰৰ সমাধান নহ'ব বা অসমীয়াই যি বিজ্ঞানসন্মত সাংবিধানিক সুৰক্ষা পাব লাগে সামাজিক সুৰক্ষা পাব লাগে সেই সুৰক্ষা নাপাব এটা মই এটা বিৰতি ল'ব লাগিব বিৰতিলৈ যোৱাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 36 এটা মন্তব্য কৰিছিলে তেওঁ ক'লে ৰামেশ্বৰ তেলি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি 36 ল'ৰা আজি গৈ অসমত মুখ্যমন্ত্ৰী হৈছেগৈ গতিকে অসমীয়া হ'বলৈ কিমান বছৰৰ প্ৰয়োজন হ'ব 100 বছৰ 200 বছৰ 300 বছৰ কিমান বছৰৰ প্ৰয়োজন হ'ব অসমীয়া কোন সেইটো ডাঙৰ প্ৰশ্ন আমি জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাই যি বাট দেখুৱাই গৈছিল সেই বাটেৰে আমি আগবাঢ়ি যাব নোৱাৰিলোঁ কাৰণ আমি অসমীয়া কোন সেইটোৱেই নিৰ্ধাৰণ কৰিব নোৱাৰিলোঁ প্ৰিয় দৰ্শক বিৰতি ল'ম বিৰতিৰ পিছত এই বিষয়টোৰ সন্দৰ্ভত প্ৰশ্ন সুধিম শীঘ্ৰে ঘূৰি আহিম সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ